ঠিক আছে তোমাক আৰু এটা কথা সুধিব বিচাৰিম সো আমাৰ এতিয়া বলিউডত মিটু এটা মুভমেণ্ট চলি আছে হেৰাছমেণ্টৰ কথা কৈছে তাতে একুইছ হেৰাছমেণ্ট এইবিলাকৰ কথা কোৱা হৈছে কিন্তু মেবি বহুতে সঁচা কথা কৈছে আৰু কিছুমানে মিছা অভিযোগো দিছে এইবিলাক বহুত বেয়া কথা কিন্তু অসমত তোমাৰ হিচাপত তেনেকুৱা টাইপৰ মিটু মুভমেণ্ট বা তোমাৰ লগত তেনেকুৱা হৈছে নেকি যে কোনোবাই তোমাক কাষ্টিং কাউচৰ কাৰণে অফাৰ দিছিলে তেনেকুৱা টাইপৰ অসমত হৈছিলে নেকি কোনোবা ডাইৰেক্টৰে কাম দিয়াৰ কাৰণে বা তেনেকুৱা আগতে বা প্ৰথম নতুন থাকোঁতে তেনেকুৱা টাইপৰ তোমাৰ ঘটনা আছে নেকি লাইফত তেনেকুৱা অসমত তেনেকুৱা নাই তোমাক এতিয়ালৈকে তেনেকুৱা অফাৰ কৰা নাই কোনো যি অফাৰ কৰিছে তুমি অসমত তেনেকৈ নাই মই পোৱা নাই অসমত এনেই এটা দুটাটো অভিয়াছলি যি বাহিৰৰ কোনোবা প্ৰডিউচাৰ আহে ইয়াতে নতুনকৈ বা নতুনকৈ কোনোবা ডাইৰেকশ্যন কৰিব আহে তো তেওঁলোকে হয়তো চাগে কেতিয়াবা দিছিল মোৰ মনত নাই তেনেকৈ দেই আগৰ কথা কিন্তু মই যেতিয়া মুম্বাই গৈছিলোঁ ৰিচেণ্ট তো অভিয়াছলি মুম্বাইতো চব মুম্বাইত কেনেকুৱা ধৰণৰ মানে কি তাতো মানে কি আমাৰ অসমত যেনেকুৱা যে অফাৰটো দিলে অকণমান বা অকণমান নহয় নহয় অকণমান যেনেকৈ বা লুকুৱাই পেলাই এনেকৈ ইনডাইৰেক্টলি অকণমান এটা ছোৱালীজনীক হিন্টছ দিয়ে এনেকুৱা ধৰণৰ হয় কিন্তু বাহিৰত মানে এইটো এজন দুজন অভিয়াছলি এবাৰ এজন মানুহে হৰ্ডিঙৰ কাৰণে কৈছিলে তেতিয়া 2011ৰ কথা হয় হৰ্ডিং কৈছে তোমাৰ হৰ্ডিং লগাম তুমি মোৰ লগত শ্বিলঙত যাব লাগে মই কৈছোঁ মই কিয় শ্বিলঙত যাব লাগে মোৰ হৰ্ডিং লাগিলে কাম আছে যে ডাইৰেক্ট কাম দিয়ক আৰু তেনেকৈ মানে তাৰপিছত আৰু গালি চালি পাৰি পেলাই কিন্তু অসমৰবোৰ মানে কি ইমান হেৰি নহয় আৰু বা হিন্টছ দিয়ে ডাইৰেক্ট ক'বলৈ টান পায় তেনেকুৱা কিন্তু বলিউডত এনেকুৱা হৈ যায় যে ডাইৰেক্ট একদম ডাইৰেক্ট মানে কি মই অডিশ্যনটোত মানে কি বিশেষকৈ চিৰিয়েলত তেনেকুৱা হোৱা নাই মানে বলিউডত মই এটা কথা কৈ আছো যে চিৰিয়েলৰ ক্ষেত্ৰত তেনেকুৱা নাই হোৱা কিন্তু মুভি মই বেছিকৈ মুভি ট্ৰাই কৰিছিলোঁ মানে আৰু যেতিয়া মই অডিশ্যন দিব যাওঁ মই অডিশ্যনত ছিলেক্ট হৈ যাওঁ ছিলেক্ট হোৱাৰ পিছত সিহঁতে মাতে মাতি পেলাই এগ্ৰিমেণ্টটো কৰাৰ আগতে কয় যে তোমাৰ এই তিনিজন মানুহৰ লগত কম্প্ৰমাইজ কৰিব লাগিব আমুক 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 তুমি যদি একচেপ্ট কৰা তেতিয়াহ'লে অঁ এইটো মানে ডাইৰেক্ট এইটো মুভিৰ কাৰণে মুভিৰ ক্ষেত্ৰত কৈছোঁ এইটো মানে ডাইৰেক্ট তেনেকুৱা মানে ছোৱালীজনীয়ে যদি অফাৰটো মানি লয় ছাইন কৰাই ল'ব নাই যদি নাই তাতে একো জবৰদস্তি বোলা বস্তু নাই তাৰমানে মানে কি এনেকুৱা নহয় যে সিহঁতে বা জবৰদস্তি কৰা এনেকুৱা মাজৰ মানুহ কিছুমান থাকে অফাৰটো যদি মানি লয় মুভিখন পাব যদি মানি ল'লে নাপায় বহুত ডাঙৰ ডাঙৰ সাজিদ খান আৰম্ভ কৰি আলোক নাথ বহুত তেনেকুৱা টাইপৰ ওলাইছে এতিয়া কিমান দূৰ সত্য পিছত গম পাই যাব কৰোঁতে ডিচাইড কৰিব বহুত চলে আৰু কাৰণ মোৰ নিজৰ ক্ষেত্ৰতে এনেকৈ এটা কেছ হৈছিলে মানে তাতে কেনেকুৱা হৈছিলে মানে মই এতিয়া মানে ক'ব খোজা নাই মানে কি মই মানে বলিউডৰ বহুত ডাঙৰ এজন অভিনেতাক মই লগ মানে কি মই চলমান খানৰ ডাঙৰ ফেন হয় একচুৱেলি আৰু তেখেতক মানে কি মই বহুত আগৰ পৰাই বহুত ইচ্ছা আছিলে তেখেতক এবাৰ লগ কৰিবৰ কাৰণে তাৰপিছত এবাৰ এনেকুৱা হৈছে 2015ৰ 30 জুনৰ দিনা মোৰ এতিয়াও ডেটটো মনত আছে তেখেতক মই জুহু বীচত লগ পাইছিলোঁ লগ পাই মোৰ লগত ভালকৈ কথাও পাতিছে কথা পতাৰ পিছত নেক্সট দিনা মই তেখেতৰ ঘৰত গৈছিলোঁ তেখেতক লগ কৰিবৰ কাৰণে আৰু তেখেতৰ ছিকিউৰিটি মোক তেতিয়া মানে ভিতৰত সোমাব দিয়া নাছিলে আৰু অভিয়াছলি ইমান ডাঙৰ এজন এক্টৰ হয় অভিয়াছলি নিদিয়ে যাবলৈ তাৰপিছত আৰু মই কি কৰিলোঁ মই তেখেতক মানে লগ কৰিবৰ কাৰণে বহুত মানুহক মানে কৈছিলোঁ যে চিনাকি আছে মোক লগ কৰাই দিয়ক লগ কৰাই দিয়ক তেতিয়া মই আৰু এজন এক্টৰ লগ পাইছোঁ তেখেত মানে কি বহুত আগৰ মুভি কৰিছিলে ছিনিয়ৰ এক্টৰ হয় আৰু বহুত পপুলাৰ মুভি এখন আছে তেখেতৰ মই চিচিডি এখনৰ ফ্ৰণ্টত মই ৰৈ আছিলোঁ মোৰ ফ্ৰেণ্ড এজনৰ কাৰণে তাৰপিছত তেতিয়া তেখেতে গাড়ীৰ পৰা নামি আহি পেলাই মোক কৈছে যে আপ তো বহুত সুন্দৰ আপ কাম ট্ৰাই কিয় নেই কৰতে বলিউড মে ডাইৰেক্ট আহি পেলাই এনেকৈ কৈছে আৰু তাৰপিছত তেখেতে কি কৰিলে কৈছে যে আপুনি তো মোৰ একো নেই পেচানা না মানে তেখেত তেতিয়া মানে বহুত এতিয়াতো বহুত বয়সস্থ হৈ গৈছে মই তেতিয়া ইয়াং এজতে দেখিছিলোঁ তেখেতে নিজৰ মানে চিনাকি দিলে অঁ পপুলাৰ চিনেমা এখন কৰিছিলে তাৰপিছত মোক মানে তেখেতৰ মোবাইলত মোক ভিডিঅ'টো দেখাইছে ইয়ে মে হোম তাৰপিছত মই শ্বকড
obviously boot dagor. Salman logo dekhaise nahi kiba. No na Salman. Ato film khon dekhaise. Tekhato film khon dekhaise. Mane ki tekhor tekhete jeta young hoye sile, young age or ekhon movie. Etia tu tekhete boyoshto hoye gese, komse kom 60 years man hoye gese. To tekhetok moi cine pon asilu je ei jon actor ei jon hoy. Tarpor tekhete ahi pale kole je moi mur nam tu amuk hoy. Moi tothapio mane thoribo para nai je কারণ ইটা তো বহুত বয়সস্ত হৈ গৈছে তাৰছে জিতা মুখ দেখালে যে এই মুভিখনৰ এক্টৰটো মই হয় নাই কলে তেতিয়া মই মুখখন ধৰিব পাৰিছ ও তেখেতে হয় তেনেকে তেখেতে সিনাকি দিলে সিনাকি দিউতে আৰু তেনেকে টাইপৰ মুখ মানে কি মেছেজ সেছেজ কৰে কিতিয়া বা ফোন কৰে এনেকে ধৰণৰ তাৰছে মই তেখেতে কলো যে স্যার মই নহয় মুঝে না সালমান স্যার সে মিলনা হে মেৰা বহুত ইচ্ছা হে বহুত পহলে সে ইচ্ছা হে উনসে মিলনে কা তো প্লিজ একবাৰ আপ মুঝে বতা দি আৰু মই গুটেটো ষ্টৰিটো কৈ দিছো যে সালমান খানৰ লগত মোৰ কেনেকা এটা ইনসিডেন্ট হৈছিলে যে মই তেখেতক লগ পাইছিলোঁ তেখেতে ঘৰত গৈছিলো কুমাব নিদিলে তাৰ কাৰণে তুমি চিন্তা কিয় কৰে ও তো সালমান স্যার তো মেৰা বহুত আচ্ছা দোস্ত হে তুমি কল ভি তো মই মিলকে আয়া হু উনকা ফার্ম হাউস মে এনেকে নাই কৈছিলে তাৰ পিছত মই একদম এক্সাইটেড হৈছো সালমান খানক লগ পাম তাৰ পিছত আৰু দেখিতে মানে কি কি কলে মানে কলে যে তেখেতক মুক লক কৰাই দিব কিন্তু মই তেখেতৰ লগত মানে কম্প্ৰমাইজ কৰিব লাগিব আৰু হেইটুই তো মই এক্টিংৰ ক্ষেত্ৰত কম্প্ৰমাইজ কৰা খুদিছিলো কিন্তু ডাইৰেক্ট কৈছে তেখেতে মানে ডাইৰেক্ট কৈছে তাৰ পিছত মোৰ এনেকে খং উঠিছে তাৰ পিছত মই ভিতৰ ভিতৰে মই এনে বহুত কান্দিছো মিছ কি বনে মানে সক্স সুয়া সালমান খানৰ মই ফেন হয় তো আজিকালি কি এনুকা মানে হৈ গৈছে পৃথিৱী যে ফেন এজনক লগ পাবৰ কাৰণে কি কম্প্ৰমাইজ কৰিব লাগিব তাত মানে মানে এনুকা হৈ গৈছে মানে মই এক্টিংৰ ক্ষেত্ৰত বা এটা আজিকালি যিটো বলিউড আমাৰ অসমৰ ইণ্ডাষ্ট্ৰিটো অলপ চলপ চলি আছে যে কামৰ ক্ষেত্ৰত মানুহে এইটো বস্তু মানে বিচাৰে যে কম্প্ৰমাইজ কৰিব লাগিব বলিউডতো এইটো সদায় হৈছে কিন্তু ফেন এজনকো লগ পাবৰ কাৰণে যে কম্প্ৰমাইজ কৰিবলগীয়া এইটো ক'ত লিখা আছে তাত মানে তাৰপিছত তেতিয়াই আৰু মোৰ বহুত দুখ লাগিছে তাৰপিছত মই তেখেতক কৈছোঁ কি ঠিক হে আপ মুঝে তো নহীঁ মিলা ৰে নহীঁ চাহিয়ে আৰু এছে তো মই নহীঁ মিলনে ৱালি যো আপ মুঝে অফাৰ দে ৰে লেকিন এক দিন না এক দিন মই সালমান স্যারছে জৰুৰ মিলুংগি এইটো মানে মই তেখেতক কৈছোঁ আৰু বেলেগ বেলেগ অভিজ্ঞতা আছে চাগে মেবি তোমাৰ আছে আছে বহুত হেৰি ওলাই আছে বলিউডৰ মি টু কেম্পেইন যি কি নহওক মই এইখিনি শ্বেয়াৰ কৰিলে বহুত বেছি ভাল লাগিলে ভাল লাগিলে এটা তাৰমানে এনেকুৱা টাইপৰ ডাৰ্ক চাইড এটা আছে আৰু বহুত কিন্তু ভালো আছে বলিউডত কিন্তু বহুত ভাল মানুহ আছে বেয়া মানুহ আছে মানে কি মই যদি কওঁ যে 60-80% মানুহ ভাল তাৰ ভিতৰত 20% মানুহ মানে এনেকুৱা ধৰণৰ থাকে আৰু থাকে যি কি নহওক থেংক ইউ সো মাছ এইখিনি কথা শ্বেয়াৰ কৰা